বন্ধু বান্ধৱীসকল এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' বন্ধুসকল এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয়ৰ চতুৰ্থটো কৃষ্টিৰ বাবে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাম বন্ধুসকল অৰুণোদয়ৰ যিসকল নতুন হিতাধিকাৰী আছিল যিসকল টু পইণ্ট জিৰ'ৰ জৰিয়তে এনকুলত হৈছে অৰুণোদয় আঁচনিত তেওঁলোকে অৰুণোদয়ৰ চতুৰ্থটো কিস্তি লাভ কৰিব আৰু এই কিস্তি আপোনালোকে দহ ফেব্ৰুৱাৰীত লাভ কৰিব ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক জনাই ৰাখিম যে দহ ফেব্ৰুৱাৰীত আপোনালোকে অৰুণোদয় আঁচনিৰ চতুৰ্থটো কিস্তি লাভ কৰিব কিন্তু যদি আপুনি দহ ফেব্ৰুৱাৰীত অৰুণোদয় আঁচনিৰ ধনখিনি লাভ কৰা নাই আপুনি কিন্তু টেনশ্যন ল'বলগীয়া নাথাকে এইখিনি তথ্য মই আপোনালোকক ভিডিঅ'টোৰ আৰম্ভণিতে জনাই ৰাখিলোঁ কিয়নো আপোনাৰ বেংক একাউণ্টত অৰুণোদয় আঁচনিৰ ধনখিনি সন্ধিয়া সময়তো সোমাই যাব পাৰে যাৰ কাৰণে আপুনি সন্ধিয়ালৈ ৱেইট কৰক তাৰপিছত যদি আপুনি অৰুণোদয় আঁচনিৰ ধন দহ তাৰিখে পোৱা নাই ভিডিঅ' কমেণ্ট ছেকশ্য়নত কমেণ্ট কৰক তো আপুনি সন্ধিয়ালৈ ৱেইট কৰক ৱেইট কৰাৰ পিছত যদি নাপায় তেতিয়াহে আপুনি অৰুণোদয় আঁচনিৰ ধন পোৱা নাই বুলি কমেণ্ট কৰিব তো বন্ধুসকল এইখিনিতে আপোনালোকক নতুন এটি তথ্য এই ভিডিঅ'টো জনাব চেষ্টা কৰিম তো আচলতে তথ্যখিনি কিমান গ্ৰহণযোগ্য মই নাজানো বহু মানুহৰ মুখত এই তথ্যখিনি মই শুনিব পাওঁ যে অৰুণোদয় আঁচনিৰ ধন আপোনাৰ বেংক একাউণ্টত সোমোৱাৰ পিছত আপুনি টকাখিনি যদি ৱৰ্ড্য নকৰে তেতিয়াহ'লে আপুনি অৰুণোদয় আঁচনিৰ ধনখিনি পৰৱৰ্তী সময়ত চৰকাৰে আপোনাক প্ৰদান নকৰিব তো এই তথ্যখিনি নিৰ্ভৰযোগ্য তথ্য নহয় আপোনাৰ বেংক একাউণ্টত সোমোৱা ধনখিনি কোনেও কৰ্তন কৰিব নোৱাৰে আপোনাৰ অবিহনে তো বন্ধুসকল সেয়া পাৰিব যদি আপুনি কোনোবা সংগঠন বা কোনোবা সংস্থাক যদি আপুনি অনুমতি দি ৰাখিছে তেতিয়াহ'লে আপোনাৰ বেংকৰ পৰা ধনখিনি কৰ্তন কৰিব পাৰে অন্যথাই নোৱাৰে তো যিকেই নহওক বন্ধুসকল এই এনেকুৱা কিছুমান খবৰ ৰাজহুৱা হয় কিছুমান খবৰ আচলতে উৰা বাতৰি বুলি ক'ব পাৰি কিন্তু উৰা বাতৰি হ'লেও এইবিলাকৰ বৃত্তি নথকা নহয় ত' কিয়নো বন্ধুসকল মই আপোনালোকক জনাইছোঁ যে অৰুণোদয় আঁচনিৰ ধনখিনি অসম চৰকাৰে আপোনাক কিয় প্ৰভাইড কৰে কিয় প্ৰভাইড কৰে এই উত্তৰখিনি যদি আপুনি জানে তেতিয়াহ'লে কিন্তু এইটো এই তথ্যখিনি কিন্তু সঠিক যেন লাগিব কিয়নো অৰুণোদয় আঁচনিৰ যিখিনি ধন আপোনাক চৰকাৰে প্ৰভাইড কৰে সেই ধনখিনি আপোনাৰ প্ৰতিটো মাহৰ খৰচ আপুনি কেনেকুৱাভাৱে কৰিব কিমান টকাৰে আপুনি ঔষধ কিনিব কিমান টকাৰে শাক পাচলি কিনিব কিমান টকাৰে আপুনি চেনি কিনিব বা কিমান টকাৰে আপুনি আপোনাৰ লাগতিয়াল বস্তুখিনি কিনিব এনেকুৱাভাৱে ধৰি দিয়া থাকে যাৰ কাৰণে যদি আপুনি অৰুণোদয় আঁচনিৰ তিনিটা চাৰিটাকৈ কিস্তি পোৱাৰ পিছত তাৰ পৰা ধনখিনি আপুনি ৱৈ ন নকৰে টকাখিনি আপুনি ৱৈ ন নকৰে তেতিয়াহ'লে এইটোৱে বুজাব যে আপুনি অৰুণোদয় আঁচনিৰ ধনখিনি নহ'লেও চলিব পাৰে যাৰ কাৰণে আপুনি অৰুণোদয় আঁচনিৰ কাৰণে ইন ইলিজিবলো হৈ যাব পাৰে এনেকুৱা বাবে আপোনাক তৎক্ষণাতভাৱে অৰুণোদয় আঁচনিৰ ধন দিয়া বন্ধ নকৰে আপুনি অৰুণোদয় আঁচনিৰ ধন পাই থাকিব কিন্তু আপুনি জানি ৰাখক যে অৰুণোদয় আঁচনিৰ সময়ে সময়ে চৰকাৰৰ ফালৰ পৰা ৰিভিউ কৰা হয় ৰিভিউৰ সময়ত এইবিলাক তথ্য কিন্তু উঠি আহিব পাৰে চৰকাৰৰ বিষয়ববীয়াসকলৰ চকুৰ আগত আহি যাব পাৰে যে আপুনি অৰুণোদয় আঁচনিৰ ধন পোৱা সত্বেও এবাৰ অৰুণোদয় আঁচনিৰ ধনখিনি আপুনি বৈধ কৰা নাই আপোনাৰ ধনখিনি অলাগতীয়া যেন লাগিব পাৰে তেওঁলোকৰ যাৰ কাৰণে আপোনাক ৰিভিউৰ সময়ত অৰুণোদয় আঁচনিৰ পৰা আপোনাৰ নামটো কৰ্তন কৰি দিব পাৰে আৰু এনেকুৱা উদাহৰণ বহুত আছে অৰুণোদয় আঁচনিৰ প্ৰথম পৰ্যায়ত যিসকল আছিল বহুতৰে নাম কৰ্তন কৰা হৈছিল যিকোনো কাৰণতে অৰুণোদয় আঁচনিৰ কাৰণে তেখেতসকল ইলি ইন ইলিজিবল হৈ উঠিছিল ত' যাৰ কাৰণে মই আশা কৰোঁ যে আপোনালোকে যিসকলে অৰুণোদয় আঁচনিত নতুনকৈ ইনক্লুড হৈছে আপোনালোকে অলপ এলাৰ্ট থাকক আপুনি ধনখিনি আপোনাৰ বেংক একাউণ্টৰ লগত লেনদেন ৰাখিব ধনখিনি সোমোৱাৰ পিছত আপুনি এনেই কৰক যে পাঁচশ টকা আপুনি উঠাইছে বা বাৰশ টকা আপুনি উঠালে পোন্ধৰশ টকা আপুনি উঠালে তাৰপিছত যদি আপোনাৰ বেলেগ বেংক একাউণ্ট আছে এটা তাতে আপুনি ইনক্লুড কৰি দিয়ক বা আপুনি পুনৰবাৰ সেই ধনখিনি দুদিন বা এদিন পিছতে আপুনি আকৌ জমা কৰি দিয়ক তো এইখিনি কৰোঁতে আপোনাৰ হয়তো কষ্ট হ'ব মই মানিছোঁ কিন্তু আপুনি অনুৰোধ আঁচনি ৰিভিউৰ সময়ৰ আপুনি প্ৰব্লেমৰ পৰা কিন্তু হাত সাৰিব পাৰিব তো বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি অভিমত ভিডিঅ' কমেণ্ট চেকশ্যনত জনাব আজিলৈ দিছোঁ ধন্যবাদ